नमस्कार छात्र छात्रीসকল আমি এতিয়া রিভিশন চ্যাপ্টারৰ অনুহিলনী R1 ৰ কোৱেশ্চন নম্বৰ 3 লৈছো কোৱেশ্চন নম্বৰ 3 ত আমাক কৈছে সংখ্যা ৰেখাৰ সহায়ত -5 আৰু +5 ৰ মধ্যৱৰ্তী অখণ্ড সংখ্যাবোৰ লিখা সো আমি এটো কৰিবলৈকে আমি এটা সংখ্যা ৰেখা আঁকিব লাগিব সংখ্যা ৰেখাটো এনেকুৱাকে আঁকিম সো আমি এফালৰ পৰা কি লিখি যাম -5 ৰ পৰা আমি লিখিব আৰম্ভ কৰিম এটো হৈ গ'ল আমাৰ -5 ইয়াৰ পিছত -4 আহিব -3 -2 -1 ইয়াত আহিব 0 0 ৰ পৰা এইফালে কি হ'ব 1 2 3 4 5 আমি এটা সংখ্যা ৰেখা আকিছো -5 ৰ পৰা 5 লৈকে আমি ইয়াত দাগ কাটিছো সো এইটো আমাৰ অখণ্ড সংখ্যা সংখ্যা ৰেখা হয় এতিয়া আমি চাব লাগে -5 আৰু 5 ৰ মাজত কোন কোন অখণ্ড সংখ্যা আছে ইয়াৰ পৰা আমি স্পষ্টকৈ দেখা পাও কি আছে -4 -3 -2 -1 0 1 2 3 4 গটিকে আমি ইয়াত লিখি দিম সংখ্যা ৰেখাৰ পৰা পাও সংখ্যা ৰেখাৰ পৰা পাও কি পাও তেতিয়ালে সংখ্যা ৰেখাৰ পৰা এটো কমাও দিব পাৰি -5 আৰু 5 ৰ মাজত থকা অখণ্ড সংখ্যা কেইটা হল আমি অখণ্ড সংখ্যা কেইটা লিখি দিম এতিয়া কি কি আছে -4 -3 -2 -1 0 1 2 3 4 ইয়াত একেবাৰে হেকৰটোত আমি লিখিম আৰু 4 সো এইটো আমাৰ আনসার হয় আমি অখণ্ড সংখ্যা কেইটা কোড চাই কেনে পাইছো অখণ্ড সংখ্যাৰ যিটো সংখ্যা ৰেখা আঁকিছিলো এই সংখ্যা ৰেখাটোত আমি পাইছো সো আমি ইয়াত লিখিব পাৰো অখণ্ড সংখ্যাৰ এটা সংখ্যা ৰেখা অংকন কৰা হল বা এনেকুৱাকে একো নিলিখাকে অকল অংকন কৰি কেনে তলত লিখিম সংখ্যা ৰেখাৰ পৰা পাও এইটো মাজত কি কেইটা সংখ্যা পাইছো অখণ্ড সংখ্যা -4 -3 -2 -1 0 1 2 3 আৰু 4 সো এইখিনিতে আমাৰ কোৱেশ্চন নম্বৰ 3 কমপ্লিট হৈ গৈছে